কম মই পোৱালি বেচিলোঁ পোৱালি 2 লাখমান টকা পালোঁ কিন্তু আমাৰ ওচৰৰ বজাৰবিলাকত 350 এতিয়া বৰ্তমান 40টামান আছে ছটাৰপৰা আৰম্ভ কৰিছিলোঁ মাইকী 5 জনী বৰ এটা লৈছিলোঁ নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ সকলোকে আজিৰ নতুন এটা ভিডিঅ'লৈ আৰু মই আজি আহিছোঁ বহুদিনৰ অন্তত এখন গাহৰি ফাৰ্মত আৰু সেই গাহৰি ফাৰ্মখনত উপস্থিত আছোঁ ৰহাৰ কাম গাঁৱত আপোনালোকে সকলোৱে পৰিচিত সকলোৱে চিনি পায় পৰাগৰ ফাৰ্মত আহিছোঁ আৰু সি মাটি আছিলে বহুদিনৰ পৰা আহিব পৰা নাই গতিকে আপোনালোকক দেখাম আজি পৰাগৰ ফাৰ্মখনো কেনেকুৱা অৱস্থাত আছে বা কিনো প্ৰচেষ্টাত সি ফাৰ্মখন চলাই আছে কেনেধৰণে চলাই আছে কিমান টকা ইনকাম কৰিছে আপোনালোকেও যদি এখন ফাৰ্ম খোলে কেনেধৰণে মানে খুলিব সকলোখিনি এই ভিডিঅ'টোত জনাম ভিডিঅ'টো শেষলৈ চাব যদি ভাল পায় লাইক কৰিব লগৰবোৰৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে এই কথাখিনি গম পায় তেনেহ'লে বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ পৰাগক স্বাগতম জনাইছোঁ আমাৰ নতুন এটা ভিডিঅ'লৈ নমস্কাৰ পৰাগ এবাৰ আগৰ ভিডিঅ'ত তোমাক দেখাইছোঁ যদিও বা তোমাৰ এড্ৰেছটো এবাৰ প্ৰপাৰলি কৈ দিয়ে নমস্কাৰ মোৰ নাম পৰাগ বৰদলৈ ঘৰ ৰহা কাম গাঁও আৰু এতিয়া বৰ্তমান তোমাৰ ফাৰ্মখন মই আগতেও বহুতবাৰ দেখাইছোঁ আৰু আজিও আহিলোঁ তুমি মানে আমন্ত্ৰণ জনোৱাৰ বাবে আৰু এতিয়া তুমি কোৱা কেনেধৰণে ফাৰ্মখন চলাই আছা বা কি কণ্ডিশ্যনত তুমি কেনেধৰণে এতিয়ালৈ চলাই আছা কাৰণ আজি আগৰ বেচটো তোমাৰ মানে ধ্বংসই হৈ গ'ল এতিয়া নতুন বেচটোত তুমি কেনেধৰণে মানে প্ৰিপেৰেশ্যন কৰি কেনেধৰণে মানে সফল হ'বলৈ চেষ্টা কৰি আছা গোটেইখিনি এবাৰ কৈ দিয়া দৰ্শকসকলে হয় এয়া অলপ দিনৰ আগত মানে চিটুৱেশ্যনবিলাক অলপ বেলেগ হৈছিলে আফ্ৰিকান চুৱাইন ফিভাৰ লগাৰ কাৰণে বহুতখিনি ধৰি লওক বহুততে ধৰি লওক লোকচান হৈছে হয় এতিয়া বৰ্তমান ধৰি লওক ফাৰ্মখন চলাবলৈ হ'লে বায়ু চিকিউৰিটিটো মেইনটেইন কৰিব লাগিব তাৰপিছত আৰু মানে পটাচ চটাচবিলাক ইউজ কৰি থাকিব লাগে ব্লিচিং পটাচ এইবিলাক বস্তু আৰু মানে বাহিৰা মানুহ আহিব অহাটো অলপ বন্ধ কৰি ৰাখিব লাগে ইয়াৰটো অলপ দিনৰ আগতে একদম মানে মানে কি আৰু মাংসৰ দামে পানী পানী হৈ গৈছিলে সেই সেইটো কণ্ডিশ্যনত তুমি কেনেদৰে মানে ধুনীয়াকৈ মানে ফাৰ্মখন মেইনটেইন কৰি আছিলা সেইখিনি এবাৰ কৈ দিয়া মানে কি হয় ফাৰ্ম মানে চলাত বহুতখিনি কষ্ট হৈছিল তথাপিও মানে কষ্টৰ মাজেদি লাহে লাহে অলপ আগুৱাইছোঁ খালি এতিয়া বৰ্তমান মাৰ্কেটটো ভালে হৈছে বাৰু এতিয়া মাৰ্কেটৰ ৰেট কেনেকুৱা হৈ আছে এতিয়া এতিয়াতো আমাৰ ওচৰৰ বজাৰবিলাকত 350 এনেকুৱা হৈ আছে ৰেট আৰু এতিয়া এতিয়া বৰ্তমান তোমাৰ ফাৰ্মত গাহৰি কিমানটামান আছে এতিয়া বৰ্তমান এতিয়া বৰ্তমান 30-35টামান আছে 30-35টা আৰু তুমি কেইটাৰ পৰা এতিয়া লাষ্ট এইটো বেষ্ট কেইটা মানে কেইটাৰ পৰা আৰম্ভ কৰিছিলা তুমি মই ছটাৰপৰা আৰম্ভ কৰিছিলোঁ মাইকী 5 জনী বৰ এটা লৈছিলোঁ তোমাৰ লাহে লাহে এতিয়া বঢ়াই আছে এতিয়া তোমাৰ কেই নম্বৰ পোৱা মানে কেইটা বেষ্ট হৈছে এইটো 2 নম্বৰ বেষ্ট 2 নম্বৰ এই যিটো মানে তুমি চুৱাইন ফিভাৰ আগৰটো বাদ দিলোঁ আৰু চুৱাইন ফিভাৰ পিছৰটো হ'ল 2টা বেষ্ট দিছে ন দুটা বেষ্ট এতিয়া টোটেল পোৱালি কেইটামান আছে বৰ্তমান পোৱালি এতিয়া বৰ্তমান 40টামান আছে 40টামান আৰু সেই তাৰে মতা কেইটা মাইকী কেইটামান আছে এতিয়া ধৰি লোৱা তোমাৰ এইটো ৰুমত কেইটা গাহৰি ৰাখিব পাৰে এনেকুৱা এটা ৰুম এটাত এনেকুৱা এটা ৰুমত মাইকী গাহৰি হ'লেতো এজনীয়ে পাৰি কাৰণ গাভিনী অৱস্থাত জেগা লাগে বেলেগৰ লগত থাকিলে প্ৰব্লেম হৈ যায় মানে মানে কি এনেকুৱা চাইজৰ ৰুমত মোৰ মতে এজনী ৰখাটোৱে বেষ্ট আৰু ধৰি লোৱা তুমি প্ৰথম আনিলা প্ৰথম আনোতে ধৰি লোৱা এনেকুৱা এটা ৰুম এইটো কিমান ৰুম তোমাৰ ৰুমটো কিমান 12x8 12x8 তোমাৰ কেইটা ধৰি লোৱা প্ৰথম যেতিয়া সিহঁতে প্ৰেগনেণ্ট নহয় তেতিয়ালৈ কেইটামান গাহৰি ৰাখিব পৰা যায় 12x8 পাৰি 4-5টা পাৰি আৰামছে ডাঙৰ গাহৰি 4-5টা পাৰি যেতিয়া সিহঁতৰ ধৰি লওক প্ৰেগনেণ্ট হৈ যায় তেতিয়া আঁতৰাই দিব লাগে আঁতৰাই দিব লাগে চিংগল চিংগল ৰাখিব লাগে যেতিয়া এটা ৰুমত এটা গাহৰি ৰাখিব পাৰি আচ্ছা আৰু যদি খাচী ৰাখে তেনেহ'লে খাচী হ'লে পাৰি 4-5টা পাৰি 4-5টা তোমাৰ এইটো ৰুমত কেইটা পাৰিব এই ৰুমটোত ৰুমটোত 5টা আৰামছে পাৰিব ডাঙৰ ডাঙৰ খাচী 5টা আৰামছে থাকিব আচ্ছা আচ্ছা 5টা আৰু এতিয়া তোমাৰ বৰ্তমান তুমি যিটো ফাৰ্ষ্ট বেষ্ট গৈছিলে তোমাৰ এতিয়াতো 2 নম্বৰ বেষ্ট হৈ আছে ফাৰ্ষ্ট নম্বৰ বেষ্টত তুমি কিমানমান টকা ইনকম কৰিলা কম মই পোৱালি বেচিলোঁ পোৱালি 2 লাখমান টকা পালোঁ আচ্ছা আৰু তোমাৰ খৰচ কিমানমান হৈছিলে খৰচ মোৰ প্ৰথমবাৰ গাহৰি অনাৰপৰা ধৰি এই ইমান মানে হেৰি হৈছিল মানে তোমাৰ 2 লাখ টকা খৰচ হৈছিলে 2 লাখ টকাৰ তোমাৰ মূলটো ওলাই গ'ল আৰু এতিয়া যিখিনি বেচিবা তোমাৰ সেইখিনি লাভ আচ্ছা 1 বছৰত নে এইটো 2 বছৰ হৈছে এইটো বৰ্তমান 2 বছৰ নহয় 1.5 বছৰমান 2 বছৰ 1.5 বছৰ 1.5 বছৰ 1.5 বছৰত ধৰি লোৱা তোমাৰ মানে কি মূলটো উঠি এতিয়া লাভলৈ গৈ আছে আৰু এতিয়া তোমাৰ ফাৰ্মত কি কি গাহৰি আছে এবাৰ দেখাই দিয়া মোৰ ফাৰ্মত ইয়ক্সে এইকেইটা কি হয় এইকেইটা ইয়ক্সে আৰু এই ডিউৰকৰ এফল
এফান কর্স আর কর্স কর্স কেটা এজনি কেটা পালি দিছিল এজনি আটা এটা বেসিব হয় আছে থাকে বেসিব আছে এটা এক মাস হচ্ছে এক মাস হইছে ন এক মাস কিমান মান কিলো আইব এটা পালি এটা এটা 5 6 কেজি 5 6 কেজি ন এটা আর দেখো আছে এজনি উইনিং কই দিয়া গলো আটরাই দিলা ন এইজন আচ্ছা এটা কেটা দিছিল পালি এ পালি 10 টা দিছিল 10 টা কেইদিনমান হ'ল এইটো এইটো আজি বেছি নহয় 10-12 দিনমান হৈছে 12 দিন এইটো ৰঙা আৰু আপোনাৰ বগা দেখিছে যদি কি মানে পাৰ্থক্য কি আছে ডিউৰকৰ এইটো এফ1 ডিউৰকৰ এফ1ত কেতিয়াবা ৰঙাও আহে ৰঙা আহে কেতিয়াবা বগাও আহে আৰু কেতিয়াবা ফুটফুট আহে ফুটফুট আহে আচ্ছা এইজনী হয় এইজনী কি হয় তোমাৰ এইজনীটো হেমচাই নেকি এইজনী আচ্ছা যেটো কালাৰ আৰু এইজনী কেইটা দিছে পোৱালি এইজনী পোৱালি 11টা 11টা পোৱালিৰ গ্ৰোথটো আপোনালোকে চাব পাৰে পোৱালিৰ গ্ৰোথটো ধুনীয়া হৈ আছে 11টা পোৱালি আছে 26 দিনৰ পোৱালি চাওক এই মানে কিমান মান আহিব এতিয়া 5-6 কিলো আহিব ন আহি যাব তুমি 4.5 কিলো 4 কিলো আচ্ছা ঠিক আছে তাৰ লগতে এইকেইটা এইকেইটা খাচী খাচী কৰিছে ন খাচী কেইটা 4টা ন খাচী 4টা মানে সি কাটি আছে তুমি এইটো ৰুমত খাচী ৰখা নেকি তোমাৰ খাচী আছে খাচী এইটো ৰুমত কেইটামান ৰাখিব পাৰি এইটো বহুত ডাঙৰ হয় পাৰি 7টা 8টা পাৰি 7টা 8টা পাৰিব ন 7টা 8টা পাৰিব ইহঁতৰ ৱেইট কিমান মান আহিছে এতিয়া আহিছে 35 কিলো ন 35 কিলো তাতো আছে 3টা এইটো ইয়কচাই নে এইটো এইকেইটা হেৰি ডিউৰক এফ1 এ ন এফ1 এইকেইটা তোমাৰ মানে নিজৰ প্ৰডাকশ্যন নিজৰ প্ৰডাকশ্যন আচ্ছা আচ্ছা কি এইকেইদিন কিমান দিন হ'ল এইকেইটা চাৰি চাৰিমান আচ্ছা বৰটো এইটোৱে ন বৰটো কালাৰটো চেঞ্জ হৈ গৈছে ন কালাৰটো চেঞ্জ হৈছে প্ৰথমটো ৰঙা আছিলে ৰঙা আছিলে সৰুতে এইটোতো পিয়ৰ হয় ন পিয়ৰ ডিউৰক তেজপুৰৰ পৰা অনা গৈছে এইটো ৱেইট কিমানমান আহিছে এতিয়া কুইণ্টেলো আছে 1 কুইণ্টেল হ'ব মানে কি ইয়াক কমাই ৰাখিছোঁ ৱেইটটো নহ'লে বেছি হৈ গ'লে মানে ফেট হৈ গ'লে ইয়াক মানে চাৰ্ভিছ দিবলৈ অলপ প্ৰব্লেম হ'ব সেইটো কাৰণে মানে এটা মিলাই ৰাখিছোঁ আচ্ছা আচ্ছা আৰু এইকেইটা ৰেডি হৈ আছে ন এইকেইটা ৰেডি বিকিবলগীয়া হৈ আছে আৰু যদি কাৰোবাক লাগে আপোনালোকে কণ্টেক্ট কৰিব পাৰে পোৱালিৰ গ্ৰোথটো চাই লওক ধুনীয়া গ্ৰোথ হৈ আছে কিমানমান ৱেইট আহিব এইকেইটা এইকেইটা আহিব 15-10 কেজি 10 কেজিমান আহিব 10 কেজি ন আচ্ছা 10 কেজিমান আহিব এইকেইটা 10-12 কেজি কেইটামান আছে পোৱালি পোৱালি বৰ্তমান এতিয়া 3টা লৈ গ'ল 8টামান আছে মেল ফিমেল মেল এতিয়া 2টাহে আছে মেল 2টা আছে বাকীকেইটা ফিমেল ন এফ1 এ ন এইকেইটা এইকেইটা সব এফ1 আচ্ছা এইকেইটা এইকেইটা খাচীয়ে খাচী সিহঁতৰ 4 মাহমান হৈছে সিহঁতকৈ সিহঁতৰ অলপ সৰু সেইকেইটাতকৈ এইকেইটা সৰু সৰু আচ্ছা আৰু এইকেইটাতো এতিয়া ৰেডি হোৱা নাই ন বেছি ৰেডি হোৱা জানো কিমানমান হৈছে ৱেট ৱেট সিহঁতৰ 30-35 কেজিয়ে ওচৰ আছে 30-35 কেজি আচ্ছা আচ্ছা আৰু পৰাক এইখিনি দুটামান কথা কৈ দিয়া যে নতুন ফাৰ্মাৰ এজনে যেতিয়া ফাৰ্ম এখন খুলিব তেতিয়া কি কি মেডিচিন বা এই বীজাণুমুক্ত কৰি ৰাখিবলৈ বায়'ছিকিউৰিটিটো মেইনটেইন কৰিবলৈ কি কি বস্তু বায়'ছিকিউৰিটি চাৰিও চাইডে একো যাতে বেলেগ ধৰি লওক মানে কি গাহৰি আহিব নোৱাৰে বেলেগ গাহৰি আৰু মানে কি 2 নম্বৰত পটাচটো লাগিবই আৰু ব্লিচিংটো লাগিব ব্লিচিংটো আৰু পটাচটো এই দুটা বস্তু বহুত ইম্পৰ্টেণ্ট এই দুটা বস্তু লাগিবই যিহেতু তোমাৰ ফাৰ্ম এবাৰ ধ্বংস হৈ গৈছে বা তাৰ তুমি সেই মানে পৰিক্ৰমাটো পাৰ কৰি অহাৰ পিছত তুমিতো নিজে শিক্ষাটো লৈছা না কেনেকৈ কি কৰিব লাগে সেইটো দৰ্শকসকলক ক'লে দৰ্শকসকলে ভাল হ'ব আৰু তুমি কেইদিনৰ মূৰে মূৰে এইটো মানে স্প্ৰে'টো কৰা এইটো পটাচটো মই মানে কি কয় সপ্তাহটোত দুদিন বা এদিন কৰিবই লাগে পটাচ দি পটাচটো চাফা কৰিব লাগে আৰু তাৰ লগতে বেলেগ বেলেগ মানে একো দিয়া নাযায় চাইডবিলাক চব ব্লিচিং দিব লাগে সেইবোৰ চাইডে ব্লিচিং দি থ'ব লাগে সেইখিনি আচ্ছা আচ্ছা আৰু আগতেতো তুমি এই মুচুৰি নেটটো দি থৈছিলা এতিয়া কি নিদিয়া হ'লা নেকি এইটো পেলাই নিদিয়া হ'লা নেকি বৰ্তমান পেলাই দিয়া নাই গাহৰিবিলাকে আপুনি উৎপাত কৰি কামুৰি দিয়ে যে আচ্ছা সেইটো কাৰণে ওপৰত ঠাই থৈ দিয়া আছে অঁ এই তোমাৰ চাৰি চাইডে আছে যিহেতু সেইটো কাৰণে দিয়া নাই নেকি দিয়া নাই সেইটো কাৰণে দিয়া নাই চাৰি চাইডে আছে আচ্ছা আৰু পৰাগ এই পোৱালিবিলাকক যে তুমি আইৰণ বা কিবা এনেকুৱা পেলু কিবা খুৱাইছানে
আইৰণ দিয়া গৈছে বৰ্তমান ইহঁতক কিমান দিনত দি দিয়াটো আইৰণটো মই চাৰি পাঁচ দিনত দি দিওঁ চাৰি পাঁচ দিনত আৰু পেলুৰ পেলুটো মই বিছ দিনমানত খুৱাই দিওঁ বিছ দিন এতিয়া এইকেইটা খুওৱা গ'ল ন কিমান কৰি খুওৱা এইটো এতিয়া সম্পূৰ্ণ ৰেডি হৈ আছে আৰু নিবৰ কাৰণে আপোনালোকে যদি কোনোবাই নিব বিচাৰে আৰু এইটো হিমাক্সটো কিহত ইউজ হয় এইটো এইটো মানে মই খাচী কৰি দিওঁ গাহৰিবিলাক খাচী কৰি দিলোঁ যে খাচীটো এতিয়া তুমি নিজে কৰানে নিজে কৰোঁ এই পাৰা হৈ গ'ল আৰু এতিয়া আচ্ছা আচ্ছা ঠিক আছে আৰু আজিৰ ভিতৰত আপোনালোকে এইখিনিয়ে দেখালোঁ পৰাগৰ ফাৰ্মখন এবাৰ দেখালোঁ ধুনীয়াকৈ আৰু সি মাতিছিলে গতিকে আহিলোঁ ধুনীয়াকৈ দেখালোঁ আপোনালোকক আৰু আপোনালোকে যদি নিব বিচাৰে পোৱালি তেনেহ'লে তাৰপৰা পোৱালি লৈ যাব পাৰে ইয়াত ধুনীয়া গ্ৰ'থৰ পোৱালি আছে